মৰ্নিং ভিউৱাৰসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ ভালে আছে আৰু ময়ো ভালে আছোঁ। আৰু এতিয়া আচলতে দুপৰীয়াই হ'ল, দুপৰীয়া মানে ধৰক 12 বজা নাই, 10 মিনিটমান আছে। গতিকে মই ভাবিলোঁ যে আজি এইটো সময়তে মানে মই ব্লগটো আৰম্ভ কৰোঁ আৰু ভাবিলোঁ যে কিনো কৰিম, দিনটো অলপ দেখুৱাওঁ আপোনালোকক আৰু দেখুৱালে ভাল লাগে আচলতে মনটো মোৰ। গতিকে মই এতিয়া 12 বাজিলে 10 মিনিট আছে, ৰাতিপুৱা খাই বৈ উঠিলোঁ কাৰণ এওঁ অফিচ আছে। এওঁ ৰাতিপুৱা ধৰক অফিচলৈ ওলাই যায় কাৰণে সোনকালে ভাত বনাওঁ আৰু আমি সকলোৱে খাই দিওঁ, গোটেইকেইটা আমি 3টা আৰু সকলো বুলি কৈছোঁ, 3টাই আমি খাই দিওঁ। আৰু আমাৰ খোৱা বোৱা ইতিমধ্যে হৈ গ'ল আৰু মই বাচন বৰ্তন ধুই আজৰি হ'লোঁ, অলপ দেৰি বহিলোঁ, কিবাকিবি বেলেগ কাম আছিলে কৰিলোঁ। আৰু এওঁ কালি পাচলি আনিলে, পাচলিখিনি মই থৈ দিছিলোঁ, সেইখিনি এলাহ কৰিছোঁ ধুবলৈ ঠাণ্ডা। গতিকে ভাত পানী খাই বাচন বৰ্তন ধোৱাৰ মানে পিছতেই মই গোটেই পাচলিখিনি ধুই ল'লোঁ আৰু এতিয়া ভাবিলোঁ যে একাপ চাহ খাওঁ দুপৰীয়া। এয়া 12 বাজিব হৈছে, গতিকে মই ভাবিলোঁ চাহ একাপ খাওঁ, খোৱাৰ প্ৰায় আৰম্ভ কৰোঁ ভিডিঅ'টো আৰু তেতিয়া ভাল লাগিব মই কিমানখিনি কৰিব পাৰোঁ গোটেই দিনটো। ধৰক গধূলিলৈকে বা নোৱাৰিলোঁ কাইলৈলৈকে মই যিখিনি পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু এতিয়া ভিডিঅ'টো চাই থাকিব। মই এতিয়া ভাবিলোঁ যে একাপ চাহ বনাওঁ আৰু চাহটো খাই লওঁ আৰু মইনো কি কি পাচলি ধুলোঁ আপোনালোকক দেখুৱাওঁ। এইবোৰ আচলতে দেখুওৱা কথা নহয় কিন্তু দেখুৱাই আচলতে ভাল লাগে, বোলো তেনেহ'লে দেখুৱাওঁ। পাচলি গোটেইখিনি ধুলোঁ, ইয়াতে আছে ফ্ৰেঞ্চবিন আছে, পালেং, তাৰপিছত আছে ড্ৰোন শাক, তাৰপিছত এয়া জলকীয়া, তাৰপিছত মানিমুনি। আমি আকৌ মানিমুনি আচলতে কি এওঁ বজাৰৰ পৰা লৈ আহিলে, মই তাকে আৰু ঘিণ নকৰোঁ, কিছুমানে ঘিণ কৰে বজাৰৰ পৰা খাবলৈ, ঘিণ লাগে যদিও উপায়টো নাই, বহুত বাৰ ধুওঁ, 10 বাৰতকৈ ওপৰ ধুওঁ। আৰু ধুই পেলাই মই এনেদৰে থৈ দিছোঁ। আৰু এয়া মটৰ তিয়াইছোঁ, আবেলি মানুহে ৰুটি বা কিবা এটাতো বনাব লাগিব এওঁ অফিচৰ পৰা অহাৰ পিছত খাব, গতিকে সেয়া মই তিয়াই থৈছোঁ। এইফালে পাচলি আছে বেঙেনা, কবি আৰু কেপচিকাম, কেপচিকামবোৰ তলত সোমাই আছে, সেইখিনি মই ধুই কৰি থৈ দিছোঁ। আৰু এয়া পদিনা আনিছে, পদিনাখিনি মই ধোৱা নাই, ধুই দিলে কি হয় বেয়া হৈ যায়, গতিকে মই পলিথিন তাত ভৰাই থৈছোঁ নোধোৱাকৈ। যেতিয়া মই চাটনি বনাম তেতিয়া পিচি ল'ম আৰু সেইটো কাৰণে এনেকৈ থৈ দিছোঁ। আৰু অকণমান আমলখি মই ওচৰৰে বৌ এগৰাকী ঘৰৰ পৰা আনিছোঁ, সেইকেইটাও মই ধুই কৰি থৈ দিছোঁ। এইকেইটা মই কেতিয়াবা এটা মন গ'লে এটা এটাকৈ খাই থাকোঁ। মই চাহটো অলপ কাঢ়াকৈ খাওঁ আৰু চাহপাত সৰহকৈ দিওঁ। এতিয়া চাহ হৈ গ'ল আৰু মই চাহকাপ খাওঁ। মোৰ চাহকাপ দেখিছে কিমান কাঢ়াকৈ খাওঁ। এতিয়া চাহকাপ লৈছোঁ আৰু চাহ মই অকলে গ'লে, অকলে গ'লে আৰু কি কৰিব কোনো নাই বাৰু, এওঁটো ওলাই গ'লেই অফিচলৈ। আৰু কেতিয়াবা এওঁ বন্ধ পালে থাকিলে একেলগে খাওঁ, কিন্তু আজি অকলে আৰু। এতিয়া ব'লক, মই মোৰ অলপ ফুল আছে, মই নাৰ্চাৰীৰ পৰা ফুল অলপ আনিছিলোঁ, সেয়া আপোনালোকক দেখুৱাওঁ মইনো কি কি ফুল আনিছোঁ। বেছি নাই কিন্তু ফুল বেছি ভাল পাওঁ, কিন্তু মেহনতি কৰিব নোৱাৰোঁ, গতিকে অলপমান দেখুৱাইছোঁ। এতিয়া আহিলোঁ পাকঘৰলৈ আৰু 3টা বাজিব হৈছে, এওঁ দেৰিকৈ আহিব কিন্তু বেটাই খাওঁ বুলি কৈছে, গতিকে বনাওঁ। আজি ভাবিছোঁ গ্ৰীণ পুৰি মানে পালেং পুৰি বনাওঁ বুলি ভাবিছোঁ, লগতে মটৰ তিয়াই থৈছোঁ, কিন্তু মটৰবোৰ আছিলে ঠাণ্ডা দিন যে কোমলা নাই, অলপ দেৰিকৈ মই তিয়ালোঁ, গতিকে কি কৰোঁ চাওঁচোন বাৰু। কিন্তু পুৰিটো বনাওঁ মই আজি, পালেং পুৰি বনাবলৈ এয়া পালেং মই পিচি ল'লোঁ মিক্সিত আৰু মই কেঁচাকৈ পিচি লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে অলপ গৰম পানী তিয়াই পেলাইও মানে গৰম কৰিও পিচিব পাৰে, কিন্তু মই কেঁচাকৈ পিচিছোঁ আৰু কেঁচাকৈ পিচিলে আচলতে কালাৰটো খুব ধুনীয়া হয়, গ্ৰীণ কালাৰ হয় চাওকচোন এয়া। তাৰপিছত মই এতিয়া আটা ল'ম, নিমখ দিছোঁ এয়া জোখমতে,
এডিকনি ভালে আছে আর ডিকনি মই আছো গ্রিন লৈছিলু পালে এখন ডিকনি মই দি লাহে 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 মই এখনি আটাটো মারি যাব হাতে দিয়ে আজি কৰিছো কাৰণ কেতিয়া পৰি মানে আটাটো মাৰিবলৈ ভাল হয় আৰু যদি গৰম পানী লাগে তেতিয়া মই গৰম পানী কৰি থৈছো তেতিয়া লাগিলে দিম মাৰো आटा मारी हो गल मैं दस मिनट कारण थम तारे कूकार कटि लगे मैं मटर घुगनी बन लो मोर तेल गरम हल और मैं जीरा लैसो एक चामुच तेजपात शुकान जलकिया पिंज दिल पिंजी मैं भाजी आसो एक चामुच मटर और मैं अलग दाइल दीम बगु मसूर दाइल अलग दूँ के अक डाठ है खाने भाग लगे अलग दाइल दीसूँ बगु मसूर मैं अकन चिकेन कारी मसला दी गोन्ध तो धुनिया लाइन दी रुटी बेली आसो और इपिने कथाओ पाती आसो आलोबी लगत एक लगे आज बेली लैसो कारण एखन एखन के बेली बोले दिगदार है गति के गुटेखिनि एक लगे बेली एक लगे बनाम बुली भाबिसु माने पुरी तो आसलते खूब रंगा कर भाजिब ना लगे कलर तो एकदम बेहद जाए रंगा रंगा है गति के एकदम कम भाजिब लगे ग्रीन कलर तो ऊल्थे ए मोर ग्रीन पुरी हो गल इतना लो गई बेटाले बेटा खाता लाल चाह अक बना लैसो पेही आहिसे आम ऊर एगी पेही है इफाले मोर अथनी गाखी चाह खाल लाल चाह एक प्लेट मोर है एओ आहा नाय एओ अलग देरी हब बोले गति के आमी खाइल ए पेही आरो ए मोर एतिया आमार आलेंगुरी होइ गल मानुए खाले आरो मय आरो पेही एबारके ससरे आमी खाऊ आरो एओ आहा देरी हब कारण एतिया 4टा बाजिले एओ आहुटा आहुटा 5टा बाजिब सकल देरी हब बोली कइसे अफिसबा एतिया खाबले लइसु आरो अकले अकले आरो कुनु नाय गति के मय अकले अकले खाब लगा होय इतना हे पेही आसे बार पेही पेही दी थोड़ा पेही अहान मैं खाँ पेही हो गई आम आम ऊर पेही है ऊल्द ए पेही लग ये अपना दी मैं जलकिया कैसा जलकिया लगे चटनी बड़ी है ना जाओ टिफिन ना जाओ आई देता थकले देता ना ना तो थकले जा बाबूली लोग जा बाबूली बाबूली जा बोल रहे थे ओमो जी देखा नहीं है दे मत टिफिन जाओ कठा खुदी से की कैसे गम भाई मॉबले वीडियो टाक मैंने टाक उठा बो कुछ एक उठा लो होगा और नहीं हबो हबो ना कटेरी मैं खुदी से ना कठा बो जी पाँ कोई ठेका रे